নমস্কার দর্শকসকল, স্বাগতম জানাইছো আজি বোলনি এই বিশেষ অনুষ্ঠানটিলে। আজি এগারী বিশেষ অতিথির সঙ্গে আপনার আমার এই বিশেষ আয়োজন। আজি আমার যেগী অতিথি আমি তেখেতক খুব ভাল পাওঁ, সন্মান করো, আর আপনার আজি আমার অতিথিগুলিক আমন্ত্রণ জানাই আনিছো। প্রথমতে কোম কিবা একটা বিশেষ কাম করব মন যায় নে, আনে নোযোৱা বাটেরে যাব মন যায় নে, একটা উদ্যোগ স্থাপন করব মন যায় নাকি? যদিও একটা আপনার হাতত, আপনি যদি ভাবে আপনার একটা অর্থ নাই, আপনার হাতত একটা বৃহৎ পরিসর জায়গা নাই, তথাপিও আপনি যদি ভাবে হয় মই এটা উদ্যোগ স্থাপন করব বিচার, তেতিয়াহলে আপনার বাবে আজি এই বিশেষ আয়োজন। আমার ফোন নম্বরটো দিয়া আছে। আমার আজির যেগুলি সন্মানীয় অতিথি, সেইগুলি অতিথি আপনার বিশেষ, আমার বাবেও বিশেষ, আর সেইগুলি অতিথি হয়েছে আমার অতি শ্রদ্ধার শ্রীযুত প্রফুল্ল কুমার শইকীয়া স্যার। শ্রীযুত প্রফুল্ল কুমার শইকীয়া ডাঙরিয়া তেখেত অবসরপ্রাপ্ত অতিরিক্ত সঞ্চালক উদ্যোগ আর বাণিজ্য বিভাগ। স্যার স্বাগতম জানাইছো। শ্রীযুত শইকীয়া স্যারে এতিয়ালৈকে বহু উদ্যোগিক সমাজলে আগবাই দিছে, গতি আপনার হয়ে মই স্যারলে প্রথমটো প্রশ্ন উপস্থাপন করছো। স্যার, এগারী উদ্যোগীর সংজ্ঞাটো আপনি কেনেদরে আগবাব? একচুয়ালি উদ্যোগী সংজ্ঞা বলে কলে তেনেকুৱা এটা লিখিত সংজ্ঞাও থাকে, ইন্ডাস্ট্রি কাক কয় কি নাই এই ধরনের থাকে, আর এনেই আমার বাস্তব যখন ক্ষেত্র সেই ক্ষেত্র যদি আমি চাও যে আমার উদ্যোগী মানে যিজনে সদায় আগবাহি যাবলে ইচ্ছা করে বা চেষ্টা করে সেইজনে হলে আসলে মানে উদ্যোগী মানে তার যেটা অভিধানিক অর্থ। এতিয়া উদ্যোগ শব্দটো আসলে সি যন্ত্রপাতি এই ধরনের আসলে সি বেশি সম্পর্ক, আমি উদ্যোগী বলে কলে সেই ধরনের বুঝাও যে কারবার একটা ইন্ডাস্ট্রি এটা আছে, ইন্ডাস্ট্রিয়াস আর ইন্ডাস্ট্রি একটা ইন্ডাস্ট্রি এটা আছে, মানে সেইজনে হল উদ্যোগী যে ইন্ডাস্ট্রিটো পরিচালনা করে। গতি ঠিক তেনধরণে মই ভাবো যে যার মানসিক শক্তিটি অত্যন্ত বেশি, যা কাম করবল ইচ্ছা আছে, মনত দৃঢ়তা আছে, আর যি গভর্নমেন্টের সরকারি চাকরি বা অন্যান্য মানে সা সুবিধাবিল নোহাকৈ তেখেতে আগবাঢ়ি যাবলৈ ইচ্ছা করে আসলে সেইজনে প্রকৃতার্থত এজন উদ্যোগী। হয় হয় স্যার, যার যদি যার মানসিক শক্তি সবল, যিজনে নিজাকে কিবা এটা কাম করব বিচাৰে আর কাম করে দেখায় তেওঁ উদ্যোগী। আর ইতিমধ্যে স্যারে এহার কথা কলে যে মানসিক শক্তি দৃঢ় হব লাগবে, তেওঁ যেটো স্থিতি অটল থাকিব লাগিব, নহয় জানো স্যার? স্যার সাধারণত দেখা যায় বহু ব্যক্তি থাকে, তেওঁলোকে এহার কথায় কয় মোর হাতত মানে ক্যাপিটেল, যেটা মানে মোর হাতত অর্থ নাই, আমার হাতত এটুকুরা ঠাই নাই, পিতৃপুরুষে আমাক বিশেষ একো দি থৈ নগল, আমিনো কেনেকৈ নতুন কাম এটা আরম্ভ করো? তেনে বহু ব্যক্তিক আপনি লগ পাইছে, আর তেনে বহু ব্যক্তিক আপনি উদ্যোগী ব্যক্তিলে রূপান্তরিত তেনেকুৱা মানুহ পাইছো। এটো নোহোৱা নহয় যে বহুতে ভাবি যে মই পয়সা নোহোৱা কারণে কৰিব পৰা নাই, আর বহুতক দেখিছো যে তেওঁ পয়সা বহুত আছে কারণে তেওঁ আসলে ফেল হয়েছে, কারণ সেইটো আসলে ম্যানেজমেন্ট, তেওঁ রিসোর্সটো যেটো লাগে সেইটো আছে, কিন্তু তেওঁ এটা মাইণ্ডসেটটো তেওঁ মানে সেই ধরনের তেওঁ গ্রো করা নাই, তেওঁ গ্রো করা নাই যে মই আজি ইমানখিনি টাকা মই ইনভেস্টমেন্ট করলো। মোর মানে এটা প্রিন্সিপল এটা আছে যে কোনোবা যদি ইন্ডাস্ট্রি বা কোনোবা যদি ধন বিনিয়োগ করে, মই খালি এটা কথাই কওঁ যে আপনি এই আপনি যদি এটকা যদি তাত বিনিয়োগ করেছে, আপনি দশ বছর পিছত মোক কব লাগে যে মই এটকা যে বিনিয়োগ করেছো মই এটকাই আছে, তাৰমানে এটকাটো 99 পয়সা হবলে বেশি দেরি নালাগে, আর 99 পয়সা যেতিয়া হব সেই মানুষজন এদিন আর মানে এবছর থাকব নয়, সেই জিওলে গুছি আহব, আর এটকা যদি একে থাকলে অর্থাৎ কি মানে গোটে ব্যবসাটি চলাই আছে ভালকে নিয়ারিকে চলি আছে, হয়তো কিবা কারণে প্রফিট করবা নাই, আর কোনোবা যদি তাতক একটা ওপর যায় তো আউট অফ দ্য বক্স চিন্তা করবেন যে ইয়েস মই এই ইন্ডাস্ট্রিটো করছো বা এই কামটো করে মোৰ এখিনি ইনভেস্টমেন্ট হয়েছে, সেইখিনিপা মানে এটা আর মানে বেলেগ এটা করো। মানে একটা উদাহরণ মানে চাগে নেজানে ভালকে কথাবিলাক, আমার এজন এন্টারপ্রেনিয়রজন আছে মই খুব ভালকে জানো, আমার প্রমোদ তালুকদার বলে কয়, IIM-র এলুমিনি হয়, একটা জার্মান কোম্পানিতে কাম করে, জার্মান কোম্পানিতে কাম করে পেলায় মানে মনতে আহিলে যে মই এই লোকের তাত কাম করে থাকতকৈ মই নিজে কিবা এটা করো, দুপয়সাটো মই ইনকাম হয়েছে যে মই 30-40 লাখ টাকা মই ইনভেস্ট করব পারো মই করো, তেওঁ ভাবিলে যে মই এখন আমাৰ অসমত এখন লেয়াৰ ফাৰ্ম এখন কৰিম য'ত মুৰ্গীয়ে কণী দিয়ে, এটা সেইটো কৰিবৰ কাৰণে তেওঁ এটা জ্ঞান আহৰণ কৰিব লাগিব, কেনেকৈ কৰিব? তেওঁ ভেংকটেশ যিটো হেৰি আছে মানে ডাঙৰ ফাৰ্ম আছে, তেওঁ তাত এজন এই IIM ডিগ্ৰী হোল্ডাৰ, এটা জাৰ্মান কোম্পানী কাম কৰা, তেওঁ লেবাৰ হিচাপে তেওঁ 3 মাহ কাম কৰিছে, তেওঁ হি একুৱাইৰ্ড দ্য নলেজ,
কিন্তু সেই একে প্ৰথম কথা যেনেকৈ ক'লে যে কোনোবাই বিত্তীয় ফাইনেন্স দিয়ে তেওঁ ইমান টকা পইচা নাই, গতিকে যিখিনি পইচা আছে সেইখিনি মাৰ্জিন মানি হ'ব আৰু অলপ পইচা বেংকৰ পৰা ল'ব। বেংকে তেওঁ ডিনাই কৰি দিলে। ডিনাই কৰি দিয়াৰ পিছত কিছুদিন ৰ'ল, ৰোৱাৰ পিছতে আকৌ আমি কথা পাতিলোঁ। কথা পতাৰ পিছত তেওঁ টিটি জাঙিয়াৰ লগত এটা মানে স্থায়া পতা হ'ল। হোৱাৰ পিছত আজি গুৱাহাটীত খুব ধুনীয়াকৈ ৰেডিমেড গাৰ্মেণ্টছ চলাই আছে, 30 গৰাকী মানুহে কাম কৰি আছে। তেওঁ যিখিনি ইনকাম তেওঁ কৰে ৰেডিমেড গাৰ্মেণ্টছৰ সেইখিনিৰ ওপৰত তেওঁ তাৰ পিছত যিখিনি ইনকাম আহিছে তেওঁ এতিয়া আকৌ নতুনকৈ এটা ফিচাৰী লাইন তেনেকৈ কৰিছে। মানে কথাটো হৈছে কি যে আপোনাৰ একো নাই বুলি ভবাটো নহয়, যে আপোনাৰ আছে যিখিনি আছে তাক আপুনি প্ৰপাৰলি মেনেজ কৰি পেলাই ইউ আৰ গোয়িং ফৰ দ্য নেক্সট ষ্টেপ। বহুত ডাঙৰ কথা স্যার, ফোন এটা আছে। হেল্ল' হেল্ল' মই শুনি আছোঁ। হেল্ল' হেল্ল' বাইদেউ, মই টিভি স্ক্ৰীণত আপোনাৰ হেৰি প্ৰগ্ৰেম চাই আছোঁ। মোৰ ঘৰত মানে কিছু অসুবিধা আছে। হেল্ল' আপোনাৰ প্ৰশ্নটো পোনপটীয়াকৈ কওক, কোন ঠাইৰ পৰা ফোন কৰিছে? মই বাটিপৰীয়াৰ পৰা কৰিছোঁ, গোলাঘাট। টিভি ভলিউমটো কমাই লওক আৰু আপোনাৰ প্ৰশ্নটো পোনপটীয়াকৈ সোধক। আপোনাৰ প্ৰশ্নটো পোনপটীয়া মানে গা বেয়া হৈ থাকে, উপেন গগৈ তেখেতৰ বিষয়ে কিবা অকণমান জানিব বিচাৰিছোঁ। সকলক মই বিনম্ৰভাৱে অনুৰোধ জনাইছোঁ, আজি আমি আমাৰ ষ্টুডিঅ'ৰ মজিয়ালৈ আমি এগৰাকী বিশিষ্ট ব্যক্তিক আমন্ত্ৰণ জনাইছোঁ, আনিছোঁ। আজি আমি উদ্যোগ ক্ষেত্ৰখনৰ কথা পাতিম। যদি আপোনাৰ এটা মন আছে, যদি আপুনি ভাবে যে আপুনি নিজাকৈ এখন আপোনাৰ কৰ্মক্ষেত্ৰ সৃষ্টি কৰিব বিচাৰে, তেতিয়াহ'লে আমাৰ সন্মানীয় অতিথিগৰাকীৰ লগত প্ৰশ্ন আপোনাক উপস্থাপন কৰিব পাৰে, আপোনালোকে আমাৰ সন্মানীয় অতিথিগৰাকীৰ লগত মত বিনিময় কৰিব পাৰে। উদ্যোগ স্থাপনৰ ক্ষেত্ৰত হয় যিকোনো এটা নতুন কাম কৰিবলৈ আপোনাৰ মনত যদি কিবা দুবিধা আছে, আমাৰ সন্মানীয় অতিথিগৰাকীয়ে সকলোখিনি কথা ক'ব। আৰু আমি প্ৰত্যেক সপ্তাহে বুধবাৰ আৰু শুকুৰবাৰেহে স্বাস্থ্য সম্পৰ্কীয় আমি শিতান আগবঢ়াওঁ ডক্টৰ চন্দকলত। আজি আমাৰ সন্মানীয় অতিথিগৰাকীয়ে কেৱল উদ্যোগ ক্ষেত্ৰখনৰ কথাই আপোনালোকৰ লগত আলোচনা কৰিব। ছাৰ, আপুনি ইমান ধুনীয়াকৈ উপমা এটা দিছিলে মোক। ছাৰ, আৰু এটা কথা মোৰ সুধিব মন যায়, যেতিয়া এগৰাকী বিদেশী পৰিব্ৰাজক আমাৰ অসমলৈ আহে, বিশেষকৈ গ্ৰাম্যাঞ্চললৈ আহে, তেখেতসকলে কয় যে অসমৰ গাঁৱৰ যিখন সমাজ অতি চহকী, আমাৰ ভেষজ দ্ৰব্য ঔষধৰ পৰা আৰম্ভ কৰি সকলো ক্ষেত্ৰতে, গতিকে যিসকল গ্ৰাম্যাঞ্চলৰ যুৱক যুৱতী আছে তেওঁলোকে নিজৰ অঞ্চলটোতে নিজৰ চৌহদটোতে এটা ক্ষুদ্ৰ উদ্যোগ কেনেকৈ স্থাপন কৰিব? সেইটো আচলতে বজাৰখন যিখন বজাৰ তেওঁলোকে ভাবিছে সেই বজাৰখন আগত লৈ পেলাই আচলতে কৰিব পাৰে। আৰু এইটো ভেষজৰ যিখিনি আপুনি কথাটো ক'লে, তাৰ ভিতৰত আমাৰ ইয়াতে খুব ভালকৈ চলি থকাৰ ভিতৰত আপোনাৰ ধৰি লওক চিত্ৰনলা আছে। চিত্ৰনলা অইলটো আমাৰ অসমত হয় আৰু ভাৰতবৰ্ষৰ বিভিন্ন ঠাইত হয়, ইণ্ডোনেছিয়া লাৰ্জেষ্ট প্ৰডিউচাৰ হয়। তাৰপিছত আমাৰ ইয়াৰ জলবায়ু মানে আপোনাৰ হেৰিৰ কাৰণে, লেমন গ্ৰাছৰ কাৰণে খুব ভাল, যিটো আমি চাইট্ৰল বুলি পেলাই কওঁ, সেই বস্তুটো তাৰ পৰা মানে উলিয়াই সেই বস্তুটো তেনেকৈ বিচাৰে। তাৰপিছত আমাৰ যিমানবিলাক প্ৰায় 200তকৈ অধিক আমাৰ যিখিনিহঁত মানে বনৌষধিহঁত আছে, এইখিনিহঁত কৰি লৈ পেলাই মানে তাক ৰ ফৰ্মো বিক্ৰী কৰিব পাৰে, আৰু বা নতুবা প্ৰচেছ ফৰ্ম মানে প্ৰচেছ কৰি লৈ তাক মানে বিক্ৰী কৰিব পাৰে। আৰু এটা কথা কওঁ, আমাৰ ইয়াতে যেনেকৈ সুগন্ধমন্ত্ৰী বুলি কয়, গণ কচু বুলি কয়, যিটো কচু খালে গাহৰিয়ে মানে পেট বেয়া হয়, গণ কচু হয়। গণ কচুৰ পৰা যিটো শুকোৱাৰ পিছত তাক যিটো তেলটো যিটো উলিওৱা হয়, সেই তেলৰ দাম আজি বজাৰ ইণ্টাৰনেশ্যনেল মাৰ্কেটত প্ৰায় 28,000-29,000 টকা। কিন্তু আপুনি আচৰিত হ'ব যে ইয়াৰ পৰা আমাৰ ট্ৰাইকে ট্ৰাইকে এই মানে ধৰি লওক গণ কচুটো ওলাই গুচি আহিছে। গণ কচুটো আমি ক্ৰপ হিচাপে আমি গাঁৱত ৰুৱেলিয়েট আমি কৰিব পাৰোঁ, তেনেকৈ চিত্ৰনলা কৰিব পাৰোঁ, লেমন গ্ৰাছো আমি তেনেকৈ আমি কৰিব পাৰোঁ যিবোৰ ঠাইত মানে বানপানী নহয়। বা তাৰপিছতে আপোনাৰ ভেটিবাৰ বুলি কয়, গণ হেৰি গণ্ড বিৰিণা বুলি কয়, যিবিলাক মানে মানে কি কয় ইৰোচনত প্ৰটেকশ্যন কৰে। আপোনালোক যদি ট্ৰেইনত যদি যায় তেতিয়া দেখিব আপোনাৰ কুচি নদীৰ এফালে যিখিনি দাৰ্জিলিঙৰ পৰা এফালে পাৰ হৈ গ'লে বুলি ক'লে দেখিব তাত হাজাৰ হাজাৰ মানুহে নদীৰ বালিচত মানে এই নৱেম্বৰ ডিচেম্বৰ মাহত এটা কাম কৰি থাকে। সেইটো কৰে কি, সেই ভেটিবাৰ গছৰ শিপাটো উলিয়াই পেলাই তাতে উঘালি তাত ক্ৰপ কৰে, তেওঁলোকে উঘালি তাতে ডিষ্টিল কৰি লৈ পেলাই সেই তেলটো তেওঁলোকে বিক্ৰী কৰে, আকৌ গছজোপা তাতে থৈ আহে।
গতিকে এটা হ'ল সেই প্ৰটেকশ্যনটো আপোনাক কৰি দিলে, ৰিভাৰ প্ৰটেকশ্যনটো, মানে সেই ইৰোচনটো নহয়, লগতে তাৰ তেলটো ইণ্টাৰনেশ্যনেল মাৰ্কেটত তেনেকৈ 22-23 হাজাৰ টকাকৈ তেনেকৈ হয়। এই ধৰণৰ কামখিনি আচলতে আমাৰ যিমান বালিচৰ আছে বা যিমানখিনি আমাৰ ৰিভাৰ ইৰোডেড মানে এৰিয়াবিলাকত আছে, যিবিলাক গাঁৱৰ মানুহে ভাবে যে আমি একো কৰিব পৰা নাই, সেইবিলাক মানুহে আপোনাৰ লগাই দিলে আপুনি পাহৰি গ'ল আৰু আপুনি এটা সময়ত গৈ পেলাই তাৰপৰা আপুনি পইচা ইনকাম কৰিব। এইখিনি কাৰণে এটা আচলতে খুব ধুনীয়া এটা প্লেনিং এটা লাগে, মানুহক আচলতে এডুকেট কৰিব লাগিব যে এইখিনি কৰিলে বুলি ক'লে আপুনি এটা এক্সট্ৰা ইনকাম এটা আপুনি তাৰপৰা পাব। হয় হয়, ইমান সুন্দৰ কথা এটা ছাৰে ক'লে। নৈপুৰীয়া যিসকল লোক তেওঁলোকে যেতিয়া বানপানীয়ে যেতিয়া তেওঁলোকক সৰ্বশ্ৰান্ত কৰি তোলে, নহয় জানো ছাৰ, সেই নৈ পাৰতে আকৌ তেওঁলোকৰ বাবে এজোপা গছেই তেওঁলোকৰ বাবে অৰ্থ অনাৰো এটা কাৰক হ'ব পাৰে। হয়, গতিকে এনেকুৱা বহু সৰু সৰুৱা কথা থাকে, আমি যিবিলাক কথাত বিশেষ হয়তো গুৰুত্ব নিদিওঁ বা আমি মনেৰেও নাভাবোঁ যে এই কামবিলাক কৰিও আমি কিন্তু উদ্যোগী হ'ব পাৰোঁ, আমি স্বনিৰ্ভৰশীল হ'ব পাৰোঁ। গতিকে সন্মানীয় দৰ্শকসকলক অনুৰোধ জনাইছোঁ, আমাৰ ফোন নম্বৰটো তলত দিয়ে আছে, এইগৰাকী বিশেষ ব্যক্তিৰ শ্ৰীযুত শইকীয়া ছাৰে বহু উদ্যোগীক থিয় কৰাইছে এই সমাজখনত। গতিকে আপোনাৰো যদি কিবা এটা কৰাৰ বিশেষ মন আছে, আপোনালোকে নিশ্চয় আমাৰ সন্মানীয় অতিথিগৰাকীক ফোন কৰি এই বিষয়ে সবিশেষ জানিব পাৰে। ছাৰ, সকলোৱে কৈ থাকে এটা বিশেষ বিষয় আৰু সেইটো হৈছে ষ্টাৰ্টআপ বিজনেছ। আৰু এতিয়া বহুলোকে ভাবে ষ্টাৰ্টআপ বিজনেছ কিবা এটা বিষয়, কিন্তু আকৌ বহুতে বিষয়টো উনুকিয়াই চাই বিষয়টো ভিতৰখন একো নাজানে, গতিকে কয় ষ্টাৰ্টআপ মানেনো কি, আমিনো কেনেকৈ কৰিম, আমাৰ সেই সাধাৰণ কথাখিনি। গতিকে যদি আপোনাৰো ষ্টাৰ্টআপ বিজনেছৰ বিষয়ে জানিব মন গৈছে তেতিয়াহ'লে এই প্ৰশ্নটো আপোনালোকৰ হৈ মই ছাৰলৈ উপস্থাপন কৰিছোঁ। এই ষ্টাৰ্টআপটো এনেকুৱা মানে সেই তাত যিটো কাম এনেই নৰ্মেল আমি ইণ্ডাষ্ট্ৰী বা ছাৰ্ভিচ যিটো কওঁ, সেৱা উদ্যোগ আৰু সেৱা যিটো কওঁ, সিয়ে একে, খালি সি অলপ ডিফাৰেণ্টলি অলপ মানে অলপ এটা ইন'ভেশ্যন এটা থাকে। যেনেকৈ ধৰি লওক এতিয়া আজি অ'লা উবেৰৰ কথাটো আমি কৈছোঁ, অ'লা উবেৰ ধৰি ষ্টাৰ্টআপ কোম্পেনীয়ে হয় এইবিলাক। তাৰপিছত তাতকৈ যদি এখোজ যদি ভাবি পেলাই চাই ধৰক এনেকুৱা এটা হৈ গ'ল যে আমি ভাবিলোঁ যে মানে মই এটা ষ্টাৰ্টআপ বিজনেছ কৰিম। কি ধৰণৰ বিজনেছ কৰিম, যে আমাৰ বহুত মানুহ, আমাৰ গুৱাহাটী যদি আপোনালোকে ছাৰ্ভে কৰি চাই তাৰে 80% মানুহৰ গাড়ীৰ ড্ৰাইভাৰ নাই। এতিয়া ধৰি লওক আপুনি সেইদিনাখন কৈছে যে মই যোৰহাটলৈ গৈছোঁ বুলি, নিজে গাড়ী হয়তো চলাই গৈছে, বা এনেকুৱা এটা হ'ল যে আপুনি ঘৰৰ পৰা ওলাই পেলাই ভাবিলে যে মোৰ গাটো বেয়া লাগিছে, মই খানাপাৰাৰ পৰা মই যাব নোৱাৰোঁ। আপোনাৰ ধৰক এখেতৰ যদি এটা ভাবে যে মই এটা ষ্টাৰ্টআপ কৰি, ষ্টাৰ্টআপটো কি, পুলিং দ্য চাম ডাইভাৰ্ছ অনলাইন, সি ছোৱালীও হ'ব পাৰে, ল'ৰাও হ'ব পাৰে, কৰি লৈ পেলাই তেওঁলোকক একদম ধুনীয়াকৈ আপোনাৰ এটা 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 সি প্লেচত থাকিলে এইটো গোটেইটো নেটৱৰ্কৰ থৈ দিয়ে সেই বস্তু কামটো হ'ব। তেনেকৈ আপুনি বিচাৰিলে বুলি ক'লে যে মই সোণাৰপুৰত মোক ড্ৰাইভাৰজন লাগে বুলি ক'লে, সোণাৰপুৰৰ ড্ৰাইভাৰজনে আপোনাক পিক আপ কৰি পেলাই আপোনাৰ যোৰহাটলৈ লৈ গ'ল, যোৰহাটৰ পৰা আপোনাক ঘূৰাই আনিলে মেলিলে। এই ধৰণৰ এই বিজনেছটোত মানে সেই কেইবাটাও কথা ইনভলভমেণ্ট থাকে, এটা আপোনাৰ ছাৰ্ভিচ এটা দি দিলে আৰু সেই যিজন ল'ৰা আছিলে সেই মানে ড্ৰাইভাৰ হিচাপে আছিলে সিও এটা ইনকাম এটা কৰিলে, এই ধৰণৰ আইডিয়াবিলাকত মই তাৰপিছত আপোনাৰ ছাকচেছ হোৱা কেইটামান কথা কৈছোঁ। আমাৰ ডেভিড গগৈ আৰু তেওঁলোকৰ দুজন বন্ধু, তিনিজন বন্ধু তেজপুৰ ইউনিভাৰ্চিটিৰ ল'ৰা হয়, তেওঁলোকে ক্লাছৰুমত যেতিয়া ক্লাছ প্ৰজেক্টবিলাক কৰে ইঞ্জিনিয়াৰিং কলেজত, তেতিয়া তেওঁলোকক এটা মানে ব্ৰিক্স এটা বনালে, এটা ব্ৰিক্স এটা বনালে পেলনীয়া মানে হেৰি দি পেলাই, সেই বস্তুটো ক্লাছৰুমৰ প্ৰজেক্ট আহি পেলাই আজি তেওঁলোকৰ চাৰিটা ইণ্ডাষ্ট্ৰি ইয়াতে কৰিছে, ডেভিড আৰু তেওঁলোকৰ তিনিটা ল'ৰা। তাৰপিছত আৰু এটা উদাহৰণ দিলোঁ, উপল জে বি বুলি কয় এজন ইঞ্জিনিয়াৰ আৰু এগৰাকী লেডি দেদীপ চেতিয়া বুলি কয়, তেওঁলোকে ই লাৰ্ণিং প্ৰচেছটো কৰিলে, ল'ৰা ছোৱালীবিলাকৰ অনলাইন প্ৰচেচিঙত মানে এই হেৰিবিলাক কৰা, মানে কুৱেশ্যন পেপাৰ চেপাৰ কথাবিলাক ভালকৈ বুজাই দিয়া মেলা গোটেইটো অনলাইনে হৈ থাকে, তেওঁলোকে সেইখিনি সিহঁতক ভালকৈ বুজাই দিয়ে কৰে। এই ধৰণে যিমানবিলাকত আছে, তেনেকৈ আগতে মই এটা উদাহৰণ দি গ'লোঁ যে মানে গাধৰ গাখীৰৰ পৰা চাবোনটো বনাই পেলাই মানে মিলিয়নিয়াৰ হৈছে, তেনেকৈ এনেকৈ অসংখ্য উদাহৰণ আছে যিবিলাকত অকল খালি মাইণ্ডটো ইনোভেট হ'ব লাগে যে মানুহে চবেই এইটো কামেই কৰি আছে, মই অকণমান খালি ডিফাৰেণ্টলি মই এইটো কৰিছোঁ, তেতিয়াহ'লে বেলেগ বেলেগ এজেঞ্চিবিলাকত আছে, যেনেকৈ আমাৰ ষ্টাৰ্টআপ আছাম আছে, ষ্টাৰ্টআপ ইণ্ডিয়া আছে, তাৰপিছত আমাৰ নুমলীগড় ৰিফাইনেৰী, অইল ইণ্ডিয়া, এইবিলাকেও তেওঁলোকক অলপ ফাণ্ডিং দিলে, যেতিয়া তেওঁ কামটো কৰিছে প্ৰুফ অফ কনচেপ্ট বুলি কয় যে মই এই বস্তুটো বনাম বুলি কৈছোঁ, এইটো মই ছাৰ মই বনালোঁ কিন্তু মই ইমান বৰ ভাল হোৱা নাই, ইয়াৰ কাৰণে মোক অলপ পইচা লাগে, তেতিয়া এইবিলাক এজেঞ্চি আহি পেলাই তেওঁ এচিষ্ট কৰে যে মই এইখিনি পইচা দিলোঁ, তুমি এই কামটো কৰিব পাৰিবা। হয় ছাৰ, সেই কথাটো সৰ্বসাধাৰণ যিসকল ব্যক্তি যিসকলে এটা নিজাকে উদ্যোগ স্থাপন কৰিব বিচাৰে, কাম এটা কৰিব বিচাৰে, ছাৰ প্ৰথম কথাটো হ'ল আমাৰ মূলধন নাই, কেপিটেল নাই, কেপিটেল মূলধনটো বহুতৰ বাবে এটা প্ৰধান কাৰক আৰু আগবাঢ়িব নোৱাৰাৰ এটা কাৰক হয়। আৰু তাৰপাছত বহুতে কয় কিবা এটা কৰিব ইচ্ছা আছে কিন্তু কেঁচামাল নাই,
তাৰ পাছতকৈ কেঁচা মালো আছে, মূলধনো আছে, কিন্তু বজাৰখন নাই। গতিকে এই তিনিটা মূলধন, কেঁচামাল আৰু বজাৰ কেনেকৈ আমি নিজে সৃষ্টি কৰিব পাৰিম সেই কথাখিনি আলোচনা কৰিম। পুনৰবাৰ আপোনালোকক অনুৰোধ জনাইছোঁ, আপোনালোকে যদি নিজাকৈ কিবা এটা কৰিবৰ ইচ্ছা কৰে, যদি মন আছে, সুবিধাখিনি পোৱা নাই, সকলোখিনি কথা জানিবৰ বাবে আমাৰ সন্মানীয় অতিথিগৰাকীৰ লগত আমাৰ তলত দিয়া ফোন নম্বৰটোত নিজাকৈ কথা পাতিব পাৰে। অকণমান বিৰতি লৈছোঁ, খুব সোনকালে ঘূৰি আহিম। পুনৰবাৰ স্বাগতম জনাইছোঁ আপোনালোক সকলোকে আজিৰ বুলনি বিশেষ অনুষ্ঠানটিলৈ। দৰ্শকসকল, আজি এগৰাকী সন্মানীয় অতিথিৰ সৈতে আমি আপোনালোকৰ সন্মুখত আহি উপস্থিত হৈছোঁ। আমাৰ খুব ভাল লাগিছে, আমাৰ আমন্ত্ৰণ ৰক্ষা কৰি শ্ৰীযুত প্ৰফুল্ল কুমাৰ শইকীয়া ছাৰ আমাৰ লগত আছে। ইতিমধ্যে আপোনালোকে গম পাইছে, ছাৰে উদ্যোগ আৰু বাণিজ্যৰ বিভাগৰ অৱসৰপ্ৰাপ্ত অতিৰিক্ত সঞ্চালক। বৰ্তমান সময়তো ছাৰে প্ৰত্যেক দিনে একোগৰাকী উদ্যোগীক সৃষ্টি কৰিছে আৰু উদ্যোগীসকলক আগবঢ়াই নিবলৈ ছাৰে অহু পুৰুষাৰ্থ প্ৰচেষ্টাৰে কাম কৰি গৈছে। ছাৰ কথা পাতিম, ফোন এটা আছে, লৈ লওঁ। হেল্ল' হয়, আপুনি কোনে কৈছে, কোন ঠাইৰ পৰা কৈছে আৰু আপোনাৰ আপুনি কি জানিব বিচাৰিছে? কমল বৰুৱা কওক। হয়, মোৰ এটা প্ৰশ্ন আছিল। আমাৰ অঞ্চলটো একেবাৰে সাধাৰণ অঞ্চল, আমি ইয়াতে এখন সৰু দোকান দি চলি আছো, কিন্তু লাহে লাহে আমাৰ অঞ্চলটো অকণমান ডাঙৰ হৈছে। গতিকে আমাৰ অঞ্চলবোৰত ধৰক নতুনকৈ ধৰক ইণ্টাৰনেট আহিছে, আমি গতিকে কেনেকুৱা ধৰণৰ ব্যৱসায় কৰিব পাৰোঁ বাৰু, অকণমান কিবা জনাব নেকি? কোন ঠাইৰ পৰা ফোন কৰিছে মহাশয়? হয়, আমি কৰিছোঁ লখিমপুৰৰ পৰা। ছাৰে আপোনাৰ লগত পোনপটীয়াকৈ কথা পাতিব। ছাৰ, তেখেতে লখিমপুৰৰ পৰা ফোন কৰিছে, সৰু অঞ্চল বুলি কৈছে, লাহে লাহে অঞ্চলটো আগবাঢ়িছে, ইণ্টাৰনেট আহিছে, সকলোখিনি হৈছে, গতিকে সেই লখিমপুৰৰ অঞ্চলৰ পৰা তেখেতে কেনেকৈ ব্যৱসায় কৰিব? হয়, ধন্যবাদ আপোনাৰ প্ৰশ্নটোৰ কাৰণে। মানে মই ভাবোঁ যে উত্তৰ দিশত চাবলৈ গ'লে ইমান একেবাৰে পিছপৰা ঠাই যদি হয় বুলি কয়, তেনেহ'লে তাত মেনুফেকচাৰিং চেক্টৰত একো কাম কৰিব পৰা নাযায়। কিন্তু আপোনালোকে কৃষি ক্ষেত্ৰত মানে অসাধাৰণ কাম কৰিব পাৰে সেইটো, আৰু সেই কিন্তু কৰিব লগা হ'লে বুলি ক'লে তাক এটা খুব ধুনীয়া এটা প্লেনিং এটা কৰিব লাগিব গাঁৱৰ মানুহখিনি যিখিনি আছে। কাৰণ আমাৰ অসমৰ পৰা বহুত বস্তু ইতিমধ্যে বাহিৰলৈ যোৱা আৰম্ভ হৈছে, আজি প্ৰায় 5 বছৰমান ধৰি গৈ আছে। কিন্তু অসুবিধাটো হৈছে যে কোনো এঠাইতে মানে একেলগে যিমান পৰিমাণৰ সেই ক্ৰপটো লাগে, প্ৰয়োজন হয় সেইধৰণে সেই মানে প্ৰয়োজনটো মানে সেইখিনি ক্ৰপ তাতে পোৱা নাযায়, সেই এটা কথা। গতিকে আপোনালোকৰ তাতে থকা যিখিনি মাটি, মাটিখিনি যদি আপোনাৰ সাধাৰণ হিচাপে মাটিখিনি কোনোদিনে টেষ্ট চেষ্ট কৰা নাই, তেতিয়াহ'লে হয়তো তাত ধান খেতি বা এনেকুৱা আমাৰ চেয়া চৰিত ট্ৰেডিশ্যনেল খেতি তাত হৈছে। আৰু যদি শাক তৰকাৰী বা তেনেকুৱা যদি কৰে বুলি কয়, তাক খুব ধুনীয়াকৈ প্লেনিং কৰিব পৰা যায়। আপোনালোকে ধৰি লওক পলি হাউচো কৰিব পাৰে ঘৰে ঘৰে, তাৰপিছতে আপোনাৰ সমূহীয়াভাৱে আপোনালোকে গ্ৰীণ হাউচো কৰি ল'ব পাৰে, আৰু এটা অংশ আপোনালোকে অপেন হেৰি এৰিয়াত সেই ক্ৰপটো কৰিব পাৰে। তাৰ ভিতৰত ধৰি লওক মাৰ্কেটত খুব চলা ভিতৰত বিশেষকৈ আপোনাৰ উৰহীটো খুব বেছিকৈ লাগে বজাৰত, কাৰণ উৰহীটো আমাৰ অসমত ইমান পপুলাৰ নহ'লেও অসমৰ বাহিৰত বিৰাট পপুলাৰ হয়। তেনেকৈ বিন, তাৰপিছতে আপোনাৰ বেঙেনা এনেকুৱা, তাৰপিছতে আপোনাৰ পলি হাউচত যদি কৰিব লগা হয়, যদি আপোনালোকে ভাবে যে আমি অলপ ভাল ছিডছ লৈ পেলাই ইণ্ডো আমেৰিকান ভেৰাইটি যদি টমেটোৰ তেনেকুৱা মানে ছিডছ যদি লয়, তেনেহ'লে আপোনালোকে গোটেই বছৰ ধৰি আপোনাৰ বিলাহী খেতি কৰিব পাৰে। তাৰপিছত যদি ভাবে যে বোলে নহয় আমি একেলগে গোটেই মানুহখিনি মিলি লৈ পেলাই আমি 200 বা 300 বিঘা মাটি একেলগে মানে লৈ লৈছোঁ, তাতে আমি হয়তো আপোনাৰ আলু খেতিও কৰিব পাৰে, বা নতুবা আপোনাৰ তৰমুজ ছিজনত মাত্ৰ 90 দিনৰ ভিতৰতে আপোনালোকে 100 বিঘা মাটিত নাই বুলিলেও 50-60 লাখ টকা ইনকাম কৰিব পাৰে। তেনেকুৱা কামখিনি কৰি আছে। তাৰপিছতে ষ্ট্ৰবেৰী খেতিও তেনেকৈ 90 দিনৰ ভিতৰতে আপোনালোকে তাতে 100 বিঘা মাটি হ'লেতো বিঘাই প্ৰতি আপোনাৰ প্ৰায় 15-20 লাখমান টকা মিনিমাম আহে। গতিকে এই ধৰণৰ যিখিনি ক্ৰপ আছে, এই ক্ৰপখিনি আপোনালোকে কৰিব পাৰে। খালি কথাটো হ'ল যে মাটিখিনি চৰিত্ৰটো কেনেকুৱা, আৰু যদি আপুনি কিবা ফল মূল জাতীয় কিবা কৰে সেইটো মিঠা হোৱাটো উচিত। মিঠা হ'বলৈ গ'লে মাটিটো টেষ্ট কৰিব লাগিব, তাৰ pH ভেলিটো বঢ়াই ল'ব লাগিব, 5.5 মান কৰি ল'ব লাগিব, আৰু আপোনাৰ স্থানীয় যিজন কৃষি বিষয়া থাকে বা তেনেকুৱা হৰ্টিকালচাৰ বিষয়া থাকে, তেওঁলোকৰ লগত বহি প্লেনিং এটা কৰিলে বুলি ক'লে খুব ভাল হ'ব। এনেকুৱা অসংখ্য উদাহৰণ আছে। আপোনালোকে যদি কেতিয়াবা ঢেকীয়াজুলিৰ পৰা আপোনাৰ এই আমাৰ হেৰিলৈকে আহে, মানে মঙ্গলদৈ ফাললৈকে আহে, তাতে দেখিব যে মানুহে নিজৰ মাটিৰ বাহিৰেও
মাটি বেলেগৰ পৰা মাটি লৈ পেলাই এদিনৰ শ্বৰ্ট টাৰ্ম ক্ৰপবিলাকত কৰিলে য'ত নেকি মাটিটোও ভালে থাকে আৰু আপোনাৰ ইনকামটো আপোনাৰ 90 দিনতে 3 মাহতে আপোনাৰ যিটো ইনভেষ্টমেণ্ট সেইটো মানে দি থৈ মানে গুচি যায়। গতিকে কৰিব পাৰে আধুনিকভাৱে আধুনিক খেতিটো। হয়, আপুনি শুনি আছে নিশ্চয়। হেল্ল', তেখেত সংযোগ বিচ্ছিন্ন হৈছে। গতিকে নিজৰ মাটিডৰাতে কেৱল খেতি কৰিয়ে অৰ্থ অৰ্জন কৰিব পাৰে, কিন্তু পদ্ধতিগত হ'ব লাগিব নহয় জানো ছাৰ। আৰু মই ভাবোঁ যদি আপুনি নিজৰ মাটিডৰাত খেতি কৰিব বিচাৰিছে, ধানৰ উপৰিও যদি আপুনি শাক পাচলি খেতি কৰিব বিচাৰিছে, তেতিয়া স্থানীয় যিগৰাকী কৃষি বিষয়া, সেই কৃষি বিষয়াগৰাকীৰ লগত যোগাযোগ কৰিলে প্ৰিলিমিনাৰী কথাখিনি তেওঁলোকে মানে কৈ দিব পাৰে। কিন্তু তাতে ধৰি লওক এনলাইটেন মানুহ থাকে, এইটো নহয় যে গাঁৱৰ মানুহ চবেই হোজা বা তেনেকুৱা নহয়। তাতে এনলাইটেন আমাৰ আমি বহুত যুৱক পাইছোঁ যি নেকি অলপমান যদি হিঞ্চটো দি দিয়ে তেওঁ ইণ্টাৰনেটৰ পৰা সেই বস্তুখিনি উলিয়াই লৈ পেলাই কৰিব। এইটো মই এইকাৰণে কৈছোঁ যে আমি কোনোদিনাখন ভবা নাছিলোঁ যে অসমত জুকুনি খেতিয়ে হ'ব। এতিয়া জুকুনি বুলি যিটো মানে হেৰি হয় আপোনাৰ টেষ্টটো ৰঙালাওৰ নিচিনাই দীঘলকৈ হয় জুকিনি বুলি কয়। এতিয়া যিখিনি খেতি আমাৰ চন্দ্ৰপুৰ ফালৰ যিখিনি মানুহে কৰে সেইখিনি গোটেইখিনি এক্সপৰ্ট, আমি বজাৰত দেখাই নাপাওঁ। তেনেকৈ ষ্ট্ৰবেৰী খেতি এতিয়া কৰিছে, ভাল লাগিছে, ষ্ট্ৰবেৰী খেতি কৰিছে। তেনেকৈ ধৰি লওক আপোনাৰ এবিঘা মাটিত আপোনাৰ 6,000 পুলি লগালে 6,000 পুলি আপোনাৰ 6,000 কেজি দিবই, আৰু 1 কেজিত আপুনি 350 টকাৰ তলত নাপায়। 350 টকা পালে বুলি কয় আপুনি গণ্টি কৰে কিমান পইচা পায়। গতিকে এই ধৰণৰ যি সেইবিলাকৰ ডিউৰেশ্যনটো বেছি দিন নালাগে। আৰু ছাৰ, বানে গৰকা মাটিখিনি পিছত পলসুৱা হয়, তাত খেতিৰ কাৰণে খুব ভাল হয়। বানে গৰকা যিখিনি মাটি খৰালি কালত সেইটো হয়, সেইটো হয়। তাৰমানে কথাটো এনেকুৱা এটা বস্তু যে ধৰি লওক এতিয়া আপোনাৰ আলু খেতি কৰিছে কোনোবাই, মানে আলুটো জাষ্ট হ'বলৈ ধৰিছে, বৰষুণ পৰিলে পানীটো ওলাই যাব নোৱাৰা হৈ গ'ল, আলুখিনি গোটেইখিনি শেষ হৈ গ'ল নহয়। এই বস্তুটো এইকাৰণে সেই প্লেনিংটো আগতে লাগে যে মই মাটিখিনি মই এইধৰণে মই মানে এটা প্ৰিপেৰেশ্যন কৰিছোঁ যে মোৰ যদি আটাইতকৈ বেয়া দিন এটাও যদি আহে বোলে একেলগে 4 দিন নেৰানি পৰা বৰষুণ হ'লেও যাতে মোৰ তাত পানীটো তাত জমা হৈ নাথাকে, তেতিয়া পইচাটো আহিব। মানে কথা তেনেকুৱা। তেনেকৈ ষ্ট্ৰবেৰী নতুন ক্ৰপ আহিছে, আমাৰ ড্ৰেগন ফ্ৰুটছ আহিছে, ড্ৰেগন ফ্ৰুটছ আপুনি দেখা পাই আছে, আপোনাৰ 450-600 টকা হয়। কিন্তু এটা কথা মোৰ দুখ লাগে কি যে কিছুমান মোলৈ টেলিফোন কৰে বা মেলে এনেকুৱাকৈ, তেওঁলোকে ড্ৰেগন ফ্ৰুটছটো আৰম্ভ কৰাৰ আগতে আচলতে মাটিৰ ছইল টেষ্ট কৰি ল'ব লাগে। আমাৰ মাটিবিলাক সাধাৰণতে এচিডিক, সেইকাৰণে আমাৰ নেমু টেঙা হয়। আমি নেমুটো আমি তাক যদি মই মাটিটো পিএইচটো যদি চূণটোন এনেকৈ দি লৈ পেলাই পিএইচটো যদি মই বঢ়াই লওঁ, মই 4.5 বঢ়াই লওঁ, কালি নেমুটো মিঠা হ'ব। মানে নেমুৰ এইটো আপুনি ক'ব যে এইটো নেমু মানে মিঠা নেমু বুলি কৰিলে, মানে এই ধৰণৰ কথাটো যে এতিয়া যিবিলাকে সেইবিলাক কাম কৰিছে তেওঁলোকে তাৰ প্ৰিলিমিনেৰী যিটো মানে কোৱেশ্যন, যিটো মানে তেওঁলোকে আচলতে আগতীয়াকৈ তেওঁ যিটো ব্যৱস্থা ল'ব লাগে সেই ব্যৱস্থাত তেওঁ ল'লে মানে ভাল হয়। কাৰণ মাটিটোত তেওঁ দুবাৰ তাত আৰু তেওঁ কাম কৰিব নোৱাৰে, প্ৰথমতে কৰি ল'ব লাগিব। ছাৰ, ফোন এটা আছে, লৈ লওক। হেল্ল' হেল্ল' নমস্কাৰ, আপুনি কোন ঠাইৰ পৰা ফোন কৰিছে? হয়, মই মৰিগাঁৱৰ পৰা কৈছিলোঁ, সঞ্জয় কুমাৰ হাজৰিকা। ডাঙৰীয়া, আপোনাৰ প্ৰশ্নটো সোধক। মোৰ একচুৱেলি দুটা ব্যৱসায় আছে, এটা হৈছে হোটেল ব্যৱসায় যিটো বৰ্তমান মই কৰি আছোঁ, আৰু দ্বিতীয়তে মই আৰু এটা মই লাগিছোঁ যে খেতি পথাৰ, বিশেষকৈ নেমু টেঙা হওক, বিশেষকৈ শাক পাচলি, সেইটোৰ পৰা বা কেনেকৈ পদ্ধতিটো কেনেকৈ উপকৃত হ'ব পাৰি সেই ব্যৱসায়টো মই কৰিলে, নেমু টেঙা হওক বা শাক পাচলিৰ ক্ষেত্ৰতে। ধন্যবাদ ডাঙৰীয়া। তেখেতে দুটা ব্যৱসায়, তেখেতে হোটেল ব্যৱসায় এটা কৰি আছে, তেখেতে আৰু এতিয়া নেমু টেঙা আৰু শাক পাচলি ব্যৱসায়ত মৰিগাঁৱৰ পৰা ফোন কৰিছে। এইটো কৰিব পাৰে আপোনালোকে মানে মানে কৃষিত বৰ আগ্ৰণুৱা জিলা হয় মৰিগাঁওখন, আৰু ময়ো মৰিগাঁৱৰে হয় অৰিজিনেল, গতিকে খুব ভালকৈ জানোৱে ঠাইখিনি। খালি আপুনি যি ঠাইত সেই মানে ক্ৰপটো কৰিব হৈছে, আপুনি যদি নেমু কৰে নেমুৱে কৰিব পাৰে, কিন্তু মানে তাত মানে ভলিউমটো এইটো চাব লাগে যে মোৰ নেমুখিনি মই মানে এটা এটা মই ছিজনত এটা এটা লট উইকলি মই কিমান দিব পাৰোঁ, এই সেই বস্তুটো মানে আমাৰ বিৰাট সমস্যা হৈছে। এতিয়া আপোনালোকে বিশ্বাস কৰে নকৰে ক'ব নোৱাৰে, এতিয়া ডেইলি প্ৰায় 3-4টা কণ্টেইনাৰ নেমু অসমৰ বাহিৰলৈ গৈ আছে, আৰু এটা এটা কণ্টেইনাৰত 18-19 টনকৈ যায়, 18-19 টনমানকৈ যায়। এটা এটা নেমু যদি আমি গড়ে 110-120 গ্ৰাম যদি ওজন বুলি ধৰোঁ, যে কিমান লাখ নেমু আমাৰ অসমৰ পৰা ওলাই গৈ আছে, আৰু সেইটো দুই ধৰণে ব্যৱহাৰ হয়, তাত ইণ্ডাষ্ট্ৰি হিচাপেও ব্যৱহাৰ হয়, আৰু তাৰ যিটো নেমু জুচ আমি যিটো কওঁ সেই জুচ হিচাপেও আমি বজাৰত দেখিছোঁ সেইটো হৈছে। গোৱা ফালে তাত আমাৰ অসমৰ নেমুৰ ওপৰত ভিত্তি কৰি পেলাই ইণ্ডাষ্ট্ৰি হৈছে, য'ত নেকি তাত মেডিচিনেল ভেলিটো তাৰ পৰা এক্সট্ৰেক্ট কৰা হয়। গতিকে আপোনালোকে যিখিনিহঁত কৰিব একেলগে মাটিখিনি যিমান কেইঘৰ মানুহ লগ হয় তেনেকৈ আপোনাৰ এনেকুৱাটো ল'ব যাতে আপোনাৰ 50-40-50 বিঘামান যাতে আপোনাৰ হয়,
কারণ এডল নেমু গছে আপনার মেচিউর্ড নেমুয়ে 140টা নেমু আপনার মিনিমাম দিব বছর গতি সেই যদি গন্তি মানে হয়ে যায় বলে কয় তো আপনার ব্যবসায়টার কারণে মানে ইমান অসুবিধা নহয় আর চেষ্টা করব আজি আজিকালি সিডলেস নেমু পায় সিডলেস নেমুটো হলে বলে কলে আপনি এক্সপোর্ট করার সুবিধা হয় আর সিডলেস নেমুর যাকত মানে আমালে পুয়েরিবিল বাহিরপা আহে আমাক মানে এটা সাইজ দিয়ে যে নেমুটো সিল্কি স্কিন হব লাগে একদম প্রপার গ্রিন হব লাগে আর 110 গ্রামের ভিতর হব লাগে গতি তার মানে তেতিয়াহলে তার পয়সাটো খুব বেশিকে পায় গতি আপনাদের যেটা প্ল্যানিংটা করব এনেকে করব যাতে আপনার তারপর মানে উইকলি যে আপনি ধরক 500 কেজি মানে ওজন হিসাবতে আহে বাহিরত যে 500 কেজি আপনার যাতে গোটে ক্রপটোর এসপ্তাহে 500 কেজি দিবা যায় আর নেক্সট আপনার ধর 90-120 ডেইজের ভিতর আমার যে সিজন ইয়াত থাকে আর সেই সিজনের ভিতর যদি আপনি দিবা যায় এই ধরনের আপনি প্ল্যানিংটা করবেন। স্যার মরিগাঁওয়ের যুবকজন হাজরিকাদেব তখন খুব সুন্দরকর প্রশ্নটা করেছে কিন্তু মানে প্রশ্নটার সঙ্গতি রাখি মানে আপনাকে একটা প্রশ্ন সুদিব বিচার দেখা যায় যি সময় আমার বজারত সকলখিনি উভয়নদী হয়ে যায় শাক পাচলি সেই সময় কিন্তু স্যার স্টোরেজ খুব বেয়া আমার স্টোরেজ ক্যাপাসিটি ইমান বেয়া যার কারণে বাতরি কাকতত আমি পাও যে আমার কৃষক বন্ধু সকলে বাজার বিক্রি করব নি পাচলিবিল আমারও কিছু ভ্রান্ত ধারণা আছে যে মানে সব বস্তু স্টোরেজ নয় এটা আপনার লিফি ভেজিটেবল যা আছে সেইবিল আপনার হেৰি নহয় সি স্টোরেজ নহয় মই যে কালে পালেং কাটি নি পেলায় মানে দিলুগে যায় সি আপনি স্টোরেজ করব নয় তেনেকে আলু যদি স্টোরেজ করে সে আলু তার টেম্পারেচারটা বেলেগকে থাকে আর বাকি ধর আপনার টমেটো যদি হয় বা বিন যদি হয় গ্রিন বিন একবারে পিওর গ্রিন বিনটো মানে ওপেন মাটিত হয় মানে মুকলি মাটিত আর যে আপনার ধর অল্প মানে শেতা বরণীয়া হয় গ্রিন হয় সেইবিল আসলে গ্রিন হাউসের পর অহা গতি সে সানলাইটটা ডাইরেক্টলি নাপায় কারণে আমি যা মানে জানে সে পটকে চিনি আমি পটকে চিনি পাওঁ যে এইটো নহয় আর সার দিয়া বা কেমিক্যাল দিয়া এই কথাটা মানে কোৱা নাই কিন্তু আজিকালি এনেকুৱা টেকনোলজি হৈছে যে আপনি মডিফাইড টেম্পারেচার কৰিব পাৰে তাৰ মানে আমি এই ৰুমটোকে আমি 4 ডিগ্রি টেম্পারেচারটো নিব পাৰো আৰু -18 ডিগ্রি টেম্পারেচারটো নিব পাৰো এই ধৰণৰ আমাৰ মানে স্টোরেজ ফেসিলিটিবিলাক হৈছে গুৱাহাটী এয়াৰপোর্টৰ ওচৰত আছে হেট্ৰিত আছে আৰু এই ধৰমটোৰ ওচৰত অলপতে মানে তেনেকৈ এটা হৈছে সেইবিলাকত যদি আপোনালোকে ভাবে যে আপোনালোকৰ যেতিয়া এক্সেছ প্ৰডাকশ্যনখিনি হৈ গ'ল সেইখিনি তালৈ আনিব মই মানে কৈছোঁ আছোঁ প্ৰজেক্ট ইকনমিক্সবিলাক আমি মানুহবিলাকে আমি বেছি ভালকৈ আমি মানে নকৰোঁ যে মই আজি এটা কোল্ড ষ্টোৰেজ থলোঁ পাৰ কেজি মই 1 টকা দিব লাগিব আজি যদি মই এটা প্ৰডাক্ট ধৰি লওক আপোনাৰ মই বজাৰত ধৰি লওক 30 টকা কেজি চলি আছে আৰু সেইটো মই মানুহৰ পৰা কিনোতে 30 টকাতে মই কিনিছোঁ আজি মই থলোঁ এমাহ থ'লে মই তাত 1 টকা মোৰ এড হ'ব তাৰমানে অহা মাহত ছেপ্টেম্বৰ মাহৰ 1 তাৰিখে মোৰ 31 টকা দাম হ'ব ছেপ্টেম্বৰ মাহৰ 31 তাৰিখৰ সেই বজাৰত তাৰ ভেলিউ 60 টকা হ'ব কিন্তু মই ইয়াক দিওঁতে 1 টকাই মই তাই মানে ষ্টোরেজত মই পয়সাটো মই দিলোঁ 1 টকা ঠিকেই কিন্তু মই বজাৰত লওঁতে মই 60 টকাই ল'লোঁ তাৰমানে আপুনি আচলতে ইনডাইৰেক্টলি বদনামটো ঠিকেই কৈছে যে মোৰ এইটো নাই সেইটো নাই বুলি কিন্তু ইনডাইৰেক্টলি মানে ইউ আৰ দি আৰ্নিং ইউ আৰ দি গেইনাৰ গতিকে এই ধৰণৰ কথাবিলাক আছে আমাৰ যুৱকসকলে মই যিমানবিলাক মিটিঙে চিটিঙে গ'লে বুলি ক'লে কওঁ এতিয়া আমাৰ ধান খেতি হোৱাৰ লগে লগে যদি আপুনি মটৰটো আপুনি ছটিয়াই দি দিয়ে আপুনি একো মেইনটেনেঞ্চ নকৰাকৈ আপুনি মটৰটো হোৱা আৰম্ভ হৈ যায় মটৰটো যি সময়ত আপুনি হাৰ্ভেষ্টিং কৰে সেই সময়ত 10 টকা বা 12 টকা কেজি থাকে আৰু সেইটো আপুনি এটা যদি তেনেকৈ মই যিটো মডিফাইড টেম্পাৰেচাৰ বা এনেকুৱা কোল্ড ষ্টোৰেজ য'ত আছে তাত যদি আপুনি 1 টকাকৈও দি থৈ যায় 10 টকাৰ মটৰটো আপুনি 8 মাহৰ পিছত আপুনি 8 টকাহে যোগ হ'ব তাত কেইটকা হ'ল 18 টকা বজাৰত যিদিনাখন আহিছে সেইদিনাখন 30 টকা মানে ভেলু আৰু 8 মাহৰ পিছত সেই 180 টকা ভেলু 180 টকা হ'লে পইচাটো কোনে গেইন কৰিলে ইউ আৰ দি গেইনাৰ গতি আমি যেতিয়া আমি ক্রপটো আমি করো এই বস্তুটো যে কথা প্রথমতে সুদিছিল যে মোৰ পয়সা নাই কিবা নাই এইবিল কথা নহয় বোলে পয়সা নোহাটো পিছর কথা কিন্তু মনত যে আইডিয়া যদি আইডিয়াটো যদি চলি রয় বাকি সব কথা নিজে নিজে রাস্তা লৈ আহি যাব প্রথম কথাটো হল স্যারে এখার কথায় বারে বারে কৈ আছে আপনি নিজেকে এটা কথা থিৰাং কৰি লওক আপনি বিষয়টো থিৰাং কৰি লওক আৰু আপোনাৰ চৌপদত থকা সামগ্ৰীখিনি প্ৰথম খোজটো দিবলৈ চেষ্টা কৰক তাৰপাছত দেখিব আপোনাৰ সন্মুখত সকলোখিনি আছে ছাৰ আৰু এটা ডাঙৰ কথা আমি কিবা এটা কাম কৰিবলৈ হ'লে সদায় অনুজ্ঞাপত্ৰখনৰ কথা ভাবোঁ এইবিলাক আজিকালি কোনো কাম নহয় মই কোনো মানুহকে অনুজ্ঞাপত্ৰৰ কথা নকওঁৱেই মোৰ তালৈ গ'লে বুলি কয় কয় মই এইটো
ইণ্ডাষ্ট্ৰী ৰেজিষ্ট্ৰেশ্যন লাগিব, এইটো এমোল লাগিব, সেইবিলাক বস্তু নহয়। সেইবিলাক বস্তু পিছত আপুনি কৰি থাকিব পাৰে। খালি যদি আপুনি কোম্পেনী কৰিব লগা হয় তেনেহ'লে বুলি ক'লে তেতিয়া সেই চিষ্টেমটো আগতে কৰি ল'ব লাগিব। আচলতে মানে সেইটো কামটো আমি দিনে কৰিব নোৱাৰোঁ নহয়, আমি এইটো জেলত যাব লাগিব কেতিয়াবা। গতিকে কোম্পেনী ৰেজিষ্ট্ৰেশ্যন যদি কৰিব লগা হয়, কোনোবাই যদি এল এল পি কৰে, কোনোবাই যদি ট্ৰাষ্ট কৰে, তাৰ যিখিনি আমাৰ এক্সিষ্টিং নিয়মটো আছে সেইটো আপুনি বাকী মনত আইডিয়াটো লৈ ল'লে, মই এইটো কাম কৰিম, এইখিনিখিনি কৰিম, মোৰ লগত এইখিনি মান থাকিব, এইখিনি পইচা পাতি মোৰ হ'ব, এইখিনি চব ঠিক ঠাক কৰি লৈ পেলাই আপুনি এইটো বাকী যিবিলাকত আছে সেইবিলাকত হৈ থাকিব। এতিয়া ধৰি লওক পলিউশ্যন দিয়ে, আপুনি যদি ভাবে যে আপুনি এটা ইণ্ডাষ্ট্ৰী কৰিব, আপুনি কথা নাই বদনা, আপুনি এটা ৰেড কেটেগৰী ইণ্ডাষ্ট্ৰীতে কৰি দিব, কেনেকৈ হ'ব, মই নামানিম সেইটো, সেইটো বেলেগৰ পলিউশ্যনটো কৰিব। গতিকে সেই কথাটো মই যে কৈছোঁ যে মাইণ্ডছেটটো, মাইণ্ডটো তেওঁ যদি ভাবে যে মই যিটো কৰিব গৈছোঁ তাৰ পৰা মোক সমাজে একো অপকাৰ নহয়, গতিকে এই যে যিবিলাকত অনুজ্ঞাপত্ৰ লাগে বা ইনষ্টিটিউটৰী বডিবিলাকৰ যিবিলাক পাৰ্মিশ্যন লাগে সেইবিলাক অট'মেটিকেলি গৈ থাকোঁতে সি হৈ হৈ গৈ থাকিব। এতিয়া খাদ্য বস্তু যিকোনো এটা যদি কৰে আপুনি এফ এছ এছ আই ল'ব লাগে, এফ এছ এছ আই কোনোদিনা অনলাইন কৰিব লাগে, তেওঁলোকেতো কোনোদিনে ডিনাই কৰা নাই, কিন্তু আপুনি লৈ পেলাই যদি আপুনি ফ'ল' নকৰে তেনেহ'লে আপুনি জেলত যাব কথা সেইটো। গতিকে এতিয়া চৰকাৰে গোটেইবিলাক বস্তুৱে প্ৰায় ফ্ৰী কৰি দিছে, খালি কাম কৰিব লাগে, কাম কৰিব লাগে। আমি বিগত ক'ভিডৰ সময়খিনি দেখিছিলোঁ যে বহু লোকে ঘৰতে বহুত কাম কৰিছিলে, কোনোবাই হয়তো চাবোন বনাইছিলে, কোনোবাই আচাৰ বনাইছিলে, জাম জেলি বনাইছিলে। আচলতে আমাৰ সমাজখনত আমি বিভিন্ন সময়ত বিভিন্ন ফল মূলবিলাক দেখা পাওঁ, সেই ঘৰতে হোৱা ফল মূল পাচলিৰে বা ঘৰতে কৰিব পৰা কামখিনিয়ে প্ৰথম খোজটো কেনেকৈ দিব পাৰি সেই কথাখিনি আলোচনা কৰিম। আমি আপোনালোকৰ পৰা আৰু ফোন কল আশা কৰিছোঁ, অকণমান সময় বিৰতি লৈ লৈছোঁ। পুনৰবাৰ স্বাগতম জনাইছোঁ আপোনালোক সকলোকে আজিৰ পুৰণি বিশেষ অনুষ্ঠানটিলৈ। আমাৰ লগত আছে আমাৰ অতি শ্ৰদ্ধাৰ শ্ৰীযুত প্ৰফুল্ল কুমাৰ শইকীয়া ছাৰ, আমি ছাৰৰ লগত কথা পাতিম। আৰু আপোনালোকে যদি কিবা ফোন কৰিম বুলি ভাবিছে নিশ্চয় আপোনালোকে ফোন কৰিব, অনুষ্ঠানলৈ আগবাঢ়ি যাম। তাৰ আগতে দুটা ব্ৰেকিং নিউজ আছে, মই আপোনালোকৰ আগত পৰিশুনাব বিচাৰিছোঁ। কাজিৰঙাত আমি পুনৰ অনুষ্ঠানৰ মাজলৈ ঘূৰি আহিছোঁ, এগৰাকী বিশিষ্ট ব্যক্তি আমাৰ লগত আছে। আমি বিৰতিলৈ যোৱাৰ আগতে ছাৰক এষাৰ কথা সুধিব বিচাৰিছিলোঁ, ফলৰ দিনত আমাৰ চৌপাশে ফলসমূহ উভৈনদী হৈ থাকে, সেয়া আমেই হওক বা সেয়া মাটি কঁঠালেই হওক, হুমথ্ৰিয়া টেঙা হওক, সকলোখিনি, সেইখিনিৰ পৰা আমি জাম জেলি কেনেকৈ প্ৰস্তুত কৰিব পাৰোঁ? আৰু এটা প্ৰশ্ন মই ছাৰক সুধিছিলোঁ, বিগত সময়খিনিত ক'ভিডৰ সময়খিনিত আমাৰ বহু লোকে ঘৰতে বিভিন্ন ধৰণৰ সামগ্ৰী তৈয়াৰ কৰিছে, সেয়া চাবোনৰ কথা আমি বিশেষভাৱে উল্লেখ কৰিব পাৰোঁ। আৰু অতি সম্প্ৰতি আৰু এটা বিশেষ কাম সকলোৰে মাজত জনপ্ৰিয় হৈছে, ইয়াত ধূপকাঠিৰ প্ৰস্তুত। গতিকে ছাৰ, প্ৰথম প্ৰশ্নটো, আমি ধূপকাঠিৰ এটা ঘৰত উদ্যোগ স্থাপন কৰিব পাৰোঁনে? আৰু দ্বিতীয়তে চাবোন, আৰু ছাৰ এই দুটা উদ্যোগ স্থাপন কৰিবৰ বাবে আমাক অৰ্থ কিমান লাগিব? আমাক এটুকুৰা জেগা মানে অকণমান ঠাই লাগিবনে, নে বৃহৎ এটুকুৰা ঠাই লাগিব, নে আমি বজাৰখন কেনেকৈ পাওঁ, এই গোটেইখিনি ছাৰ? আচলতে ধূপকাঠিটো মই বুজাৰ ধৰণে তেনেকুৱা নহয়, ধূপকাঠিটো দুই মানে দুটা ষ্টেজত হয়। এটা হ'ল যে বাঁহৰ পৰা ধূপকাঠি বনোৱা, আৰু ধূপকাঠিখিনি হৈ যোৱাৰ পিছত তাক মানে সেই মছলাটো আজিকালি পায় বজাৰত, মছলাটো লিপি পেলাই তাক শুকুৱাই তাৰপিছত এটা প্ৰিণ্টেড পেকেটত ভৰাই পেলাই আপোনাৰ মাৰ্কেটিং কৰা। আৰু সেইটো আমাৰ ইমান মঠ মন্দিৰ আছে, ইমান এটা প্ৰব্লেম এটা নহয়। তেনেকৈ মালিগাঁৱত বহুত আছে, যিখিনিয়ে মালিগাঁৱৰ যিখিনি কুটিৰ উদ্যোগ ঘৰুৱাকৈ কৰে সেইখিনি মানুহে আমাৰ কামাখ্যা আৰু বগলা মন্দিৰ এইখিনিতে আমাৰ হৈ যায়। তেনেকৈ ধৰি লওক আপোনাৰ টিংৰাই ফালে, টিংৰাই চৰি কি কয় আপোনাৰ তিনিচুকীয়া ওচৰতো আছে, তাতে যিখিনি কৰে সেইখিনি আমাৰ টিলিঙা মন্দিৰ তেনেকৈ সেইটো টাৰ্গেট কৰি লোৱা তেনেকৈ কৰে। এটা হ'ল সেই বস্তুটো, আৰু বাকীখিনি হ'ল মানে ডাঙৰ ডাঙৰ কোম্পানীবিলাকে অলৰেডি মাৰ্কেট বিৰাট বৃহৎ যিখন ডাঙৰ মাৰ্কেট সেইখন দখল কৰিছে। তেনেকৈ আপোনাৰ চাইকেল ব্ৰেণ্ড বুলি কয়, মংগলম আই টি চি তেনেকুৱা কৰে, আই টি চিয়ে একদম মানুহক শিকায়ো হাতে কামে লগাই মেলি বস্তুটো প্ৰডাক্টটো বনাই পেলাই তেওঁলোকৰ ব্ৰেণ্ডত বিক্ৰী কৰে। তেনেকৈ আপোনাৰ ত্ৰিপুৰাত কেইবাশো মানুহ তেনেকৈ আই টি চি ব্ৰেণ্ডৰ মানে কাম কৰে, মংগলম ধূপ বুলি আমি যদি কওঁ, চাইকেল ব্ৰেণ্ডটো আছে। এনেকৈ প্ৰায় অসমত আমাৰ ইণ্ডিয়াত প্ৰায় 12টামান তেনেকুৱা ডাঙৰ লাৰ্জেষ্ট ব্ৰেণ্ড আছে যিখিনিয়ে মানে এই ধূপটো মানে বনায়। এটা হ'ল কটেজ চেক্টৰ ঘৰুৱাভাৱে আপুনি যিটো কথা কৈছে সৰু এটা ৰুমতে সেইখিনি কাম কৰিব পাৰে কুটিৰ উদ্যোগ হিচাপে। তাৰপিছতে এচেঞ্চটো যিটো গোন্ধ যেনেকৈ লাগে সেই গোন্ধটো স্প্ৰে কৰি পেলাই দি দিয়ে, তাৰপিছতে কাঠিখিনি কালাৰ কৰিব লাগে মানে কালাৰ কৰি লয়, এনেকুৱা যিখিনিহঁত কাম সেইখিনিয়ে তেনেকৈ কৰিব পাৰে। কিন্তু মই ফিলিপিনছ হেৰিত মানে আপোনাৰ
থাইলেণ্ডত তাত যদি দেখিলোঁ তেওঁলোকৰ বুদ্ধিষ্ট মানে টেম্পলবিলাকক যিবিলাকত লাগে বুলি কয় সেইবিলাকত সিহঁতে খুব খুব হাইলি মানে এটা হ'ল হাইজেনিকেলি মানে বস্তুবিলাকত বনায় আৰু তাৰ শ্বেপ এণ্ড চাইজটো তেওঁলোকে যদিও হাতেৰে কৰে একেবাৰে তাকি নিখুঁত তাৰমানে তে নিখুঁত আমি আমাৰ সেইটো লেভেলত আমাৰ নাই মানে কেলে আমাৰ পেকেটটো খুলিয়ে গোটেইখিনি ধূপ একেলগে জ্বলাই পেলাই ভগৱান নামত দি দিয়ে গতিকে মানে কোৱালিটি চাবলৈ নহয় যে ধূপ লাগে কাৰণে ধূপটো আমি লৈ লওঁ তেনেকুৱা এটা কিন্তু যিখিনি মাল্টিনেশ্যনেল কোম্পানী বা যিবিলাক মানুহে কৰি আছে সেইখিনি সিহঁতৰ কাৰণে ধূপ কাঠিটো বহুত প্ৰয়োজন আৰু এই যিখিনি সৰু সৰু মানুহে কাম কৰি আছে ধৰি লওক কটেজ ইণ্ডাষ্ট্ৰি হিচাপে তেওঁলোককো আপোনাৰ ধূপ কাঠিটো লাগে মই আচলতে বেছিভাগ মই বেছি ধূপ কাঠিটোৰ ওপৰতে বেছি ইণ্টাৰেষ্টেড কাৰণ আমাৰ দুটাকে ডাঙৰ ডাঙৰ পেপাৰ মিল বন্ধ হৈ গ'ল এতিয়া আমাৰ তাত মানে এই যে 300 মেট্ৰিক টন বা আপোনাৰ ধৰি লওক 300 মেট্ৰিক টন আমাৰ হেৰি লাগে যিটো বাঁহ বাঁহটোতো আমাৰ এভেইলেবল হৈ গ'ল বাঁহটোতো এতিয়া পেপাৰ মিলৰ কাৰণে নাযায় এতিয়া এই গোটেই বাঁহবিলাক এতিয়া মানে অসমৰ বাহিৰলৈ মানে সিজোৱা মানে আৰম্ভ হৈ গৈছে আগৰ পৰাই গৈ থাকে এতিয়া যেনিবা গোটেই বাঁহটো বাঁহবিলাকত গুচি যায় আৰু যিবিলাক ফাৰ্মাৰ তেনেকুৱা মানে ওচৰে পাঁজৰে পেৰিফেৰিয়েল এৰিয়াবিলাকত আছিল তেওঁলোকৰ আজিকালি ইনকামটো নাই আৰু ধূপকাঠি বজাৰখন এনেকুৱা এটা যে আপোনাৰ ধূপকাঠি যদি আপুনি গুৱাহাটীতে বনায় আপোনাৰ মিনিমাম আপুনি 100 টকা পাৰ কেজি পায় আৰু বাঁহটো আমাৰ নিজৰ আছে টেকনলজিও আজিকালি মানে ইমান সাংঘাতিক ধৰণৰ হেৰি নাই তাত যিটো ৰাউণ্ড আছে ৰাউণ্ডটো মানে লাগে মানে মানে ৰাউণ্ড ষ্টিকটো মানে মানে লাগে আৰু আমাৰ যিখন বেম্বো টেকনলজি পাৰ্ক আছে তাতো তেনেকুৱা ইণ্ডাষ্ট্ৰি তাত চলি আছে আৰু ইয়াত লগা মানে প্ৰায় এনেকুৱা এটা মানে প্ৰায় 1500 কোটি টকা মানে লাগে মোৰ অনুমানটো অসমত তেনেকুৱা ধৰি লওক ডেইলি 30,000 মেট্ৰিক টন 30,000 কেজি ধূপ কাঠি বনোৱা প্ৰায় 200মান যদি উদ্যোগ যদি ইয়াতে হৈ যায় এটা ক্লাষ্টাৰ এটা হ'ব আমি দেখা পাম যে প্ৰতিদিনে অসমৰ পৰা মানে ট্ৰাকে ট্ৰাকে বা ধূপ কাঠি ভাৰতৰ বিভিন্ন ঠাইলৈ গৈছে মানে ছাৰ আপোনাৰ কথাত আৰু এটা মোৰ প্ৰশ্ন মোৰ মনত জাগিছে যিকোনো এগৰাকী ব্যক্তিয়ে নিজা প্ৰচেষ্টাৰে প্ৰথমতে কেইগৰাকীমান ব্যক্তিক লৈ ধূপকাঠি এটা উদ্যোগ স্থাপন কৰিব পাৰে নেকি নহয় দুটা বস্তু মই ক'লো নহয় মই আপোনাৰ আপুনি মোক মোক পিছৰ ষ্টেজটো কৈ আছে পিছৰ মানুহখিনি যদি কৰিব খোজে সেই কাঠিটো নাপালে ক'ৰ পৰা কৰিব বাঁহৰ কাঠিটো বাঁহৰ কাঠি লাগিব তেওঁ আৰু কটাই দি বাঁহৰ কাঠি বনাই থাকিব নোৱাৰে এটা কমাৰ্চিয়েল বস্তু এটা গতিকে বনাব পাৰে এইটো নোহোৱা নহয় সৰু সৰু হেণ্ড অপাৰেট বহুত মেচিন আছে আগতে খাদি বোৰ্ডে ট্ৰেইনিং দিয়ে এতিয়াও খাদি বোৰ্ডৰ আমাৰ খাদি বোৰ্ডে ৰহাত তাতে তেওঁলোকে ট্ৰেইনিঙে অৰ্গেনাইজ কৰি থাকে ধূপ কাঠি বনোৱাৰ কাৰণে এতিয়া কাঠিটো বনোৱা কৰা সেইখিনি ঠিক আছে কিন্তু তাৰ যিটো স্কেল অফ অপাৰেশ্যনটো যিটো যিটো স্কেল অফ অপাৰেশ্যনত গ'লে বুলি ক'লে সেই ফেমিলিটো ভালকৈ চলিব সেই লেভেললৈকে যাব নোৱাৰে গতিকে তেওঁলোকৰ সেই ধৰণৰ বস্তুখিনি তেওঁলোকে নিজে গোটাব লাগিব হয়তো বাঁহৰ বাঁহখিনি কিনি আনি পেলাই যদি মানে তেওঁলোকে যদি ঘৰতে বোলে দুজন মানুহে অকল কাঠিটোৱে বনাই দিয়ে ঠিক আছে ৰাউণ্ডটো হ'ব নহয় ৰাউণ্ড হ'লে মেচিন লাগিব ৰাউণ্ডটো নহ'লেও আপোনাৰ যিটো চাৰিচকীয়া মানে চাৰিকোণীয়া যিটো কাঠি হয় চাৰিকোণীয়া কাঠিটো বজাৰত হেৰি আছে ভেলু আছে 30-32 টকা কেজিকৈ লয় গতিকে সেইটো কাম কৰিব পাৰে আৰু একেবাৰে মানে যিখিনি পেলনি হয় সেইখিনি আপুনি বাঁহৰ জাৰলৈ কনভাৰ্ট কৰি দিলে গাঁঠি যিবিলাকত আছে আপুনি গাঁঠিটো আপুনি জ্বলাই পেলাই আপুনি চাৰকোলটো তাত যিটো মানে মছলাটো যিটো দিব লাগে চাৰকোল মানে কয়লা বাঁহৰ কয়লা গুড়িটো বাঁহৰ কাঠি গাঁঠি গুড়িটো সেইটো আপুনি মিক্সি দিব সেইটো নিকিনাকৈ আপুনি চেভ কৰি দিব পাৰে এইধৰণৰ মানে গোটেই চেইনটোত মানে আচলতে কামটো কৰিব পাৰে যে আপুনি যদি এটাত বুলিবলৈ ভাবে তেতিয়াহ'লে আপোনাৰ যিটো ইকনমিক যিখিনি হয় আপোনাৰ তালৈ পইচাটো আহিব লাগে তাৰে আধা অংশ পইচা আপোনাৰ বেলেগেই লৈ গুচি গ'ল গতিকে এইটো এটা মানে যিখিনিয়ে একদম হোম লেভেলত কৰে সেইখিনি মানুহে সেই ধৰণৰ কামখিনি মানে তেওঁলোকে প্লেন কৰি পেলাই লৈ ল'ব লাগে ধূপ কাঠিও গুচি গ'ল বজাৰলৈ তাৰপিছতে আপোনাৰ চাৰ্কল যিটো লাগে তাৰ চাৰ্কলটোও বনালে বাঁহৰ আগৰ যিখিনি গুচি গ'ল সেইখিনি আপোনাৰ জাৰলৈ কনভাৰ্ট হৈ গ'ল তেনেকুৱা আৰু মই যিটো কথা কৈ আছোঁ যে 30,000 কেজি মানে 30,000 কেজি মানে 3 টন যদি মানে ৰাউণ্ড ষ্টিক যদি মানে বনায় মানে মুৰ্গুৰে তেওঁ ৰাতিপুৱাৰ পৰা ফেক্টৰীতে থাকি পেলাই গধূলি তেওঁ 30,000 টকা পকেটত লৈ পেলাই গুচি আহিব আপোনাৰ 80,000 চব ভাইবল কাৰণ অসমৰ নিচিনা বেম্বো আৰু আমাৰ একদম ইমিডিয়েট নেইবাৰিং হেৰিত নাই এতিয়া এই ডাঙৰ ডাঙৰ কোম্পানীবিলাকে য'ত নেকি তেওঁলোকৰ 1500 মেট্ৰিক টন বেম্বো ষ্টিক যিখিনি লাগে সেইখিনি তেওঁলোকে নেপালৰ পৰা ক্ৰয় কৰে চাইনাৰ পৰা আনে এতিয়া গভৰ্ণমেণ্টে কৈছে যে তেওঁলোকে বাহিৰৰ পৰা আনিব লগা হ'লে কাষ্টম ডিউটি বেছিকৈ দিব লাগিব গতিকে এই ডমেষ্টিক মাৰ্কেটত মানে আমাৰ এটা মানে বিৰাট হেৰি এটা আছে মানে ভেকুৱাম এটা হৈ আছে এইটো আমাৰ মানুহে মোক কৈছে অসমৰ মানুহে মানে সেই তাক মানে ধৰিব পাৰে বাঁহৰ কাঠি হয় গতিকে আৰু এইখিনি মোৰ এষাৰ কথা মনত পৰিছে যে আমাৰ এটা ফকৰা যোজনা আছে এষাৰ জ্যেষ্ঠজনে কোৱা এষাৰ কথা আছে যে বাৰীৰ ভেটিতে বা
বাছ উপায় আমাক জন্মৰ পৰা মৃত্যুলৈকে প্ৰত্যেকটো সময়তে আমাক সহযোগ কৰে। আমাৰ নায়িকাটো আগতে বাঁহৰ আখি দি পেলাই কাটে, বাঁহৰ আখিডাল ধৰি টানি দি দিয়ে, তাৰ যিটো একদম চেচু ওলাই ইমান চোকা, সেইটো দিন নায়িকাটে। আৰু গতিকে এজ আমাৰ গতিকে মৰা দিনাখনো আপোনাৰ বাঁহৰে দিব লাগিব, মুখাগ্নি কৰাৰ সময়তে বাঁহৰে দিব লাগিব। গতিকে বাঁহটো মানে আমাৰ মানে আমি মানে একেবাৰে এৰিব নোৱাৰোঁ কোনো, কিন্তু আমি তাৰ পৰা পইচাও ঘটিব লাগিব। বাৰীৰ ঢাপতে হোৱা সেই বাঁহ উপায় আমাক ইমান সুন্দৰকৈ যে অৰ্থ অৰ্জনৰ পাঠ এটা মুকলি কৰিব পাৰে, এই কথাষাৰ আমি সকলোৱে নিশ্চয় চিন্তা কৰাৰ সময় হৈ গ'ল আৰু বহু ব্যক্তিয়ে এই কথাখিনি চিন্তা কৰি আগবাঢ়িছে। আৰু ইতিমধ্যে আমাক ছাৰে ক'লে যে আমি ধূপকাঠিটোৰ যদি আমি কাঠিডালো তৈয়াৰ কৰোঁ, সেই কাঠিডালেও আমাক অৰ্থ অৰ্জনৰ পাঠ মুকলি কৰি দিয়ে। ছাৰ আৰু এটা কথা সুধিব মন গৈছে, আমাৰ বহুলোকে ঘৰতে আচাৰ তৈয়াৰ কৰে, বিভিন্ন বতৰৰ ফল মূল শাক পাচলিৰ পৰাও আচাৰ তৈয়াৰ কৰে। এতিয়া কথাটো হ'ল তেওঁলোকে নাজানে যে সেই আচাৰটো কেনেকৈ বটলিং কৰিব, বটলটো কেনেকৈ চিল কৰিব, তাৰপৰা কেনেকৈ মাৰ্কেট কৰিব, কেনেকৈ এখন লেবেল লগাব আৰু কাক তেওঁলোকে বস্তুখিনি বিক্ৰী কৰিব, আৰু তাৰপিছত সেই যে বজাৰত তেওঁলোকে দিব, তেওঁলোকেও তাৰপৰা পইচাটো আহিব, এই গোটেই কথাখিনি এটা সাংঘাতিক প্ৰশ্নবোধক চিন হৈ থাকে। মই এই প্ৰশ্নটো ছাৰ খুব সৰ্বসাধাৰণ লোকৰ বাবে আপোনালোক আগবঢ়াই মানে সেইটো কৰিব পৰা যায়, একো মানে ইমান অসুবিধা নহয়। আগৰ এতিয়া আপোনাৰ ধৰি লওক ভঙাগড়তে ট্ৰেইনিং ইনষ্টিটিউট আছে, ইণ্ডিয়ান ইনষ্টিটিউট অফ ফুড টেকনলজি আছে, ইয়াতে তেওঁলোকে ৰেগুলাৰ ট্ৰেইনিং দি থাকে। গতিকে ট্ৰেইনিঙৰ অভাৱটো আমাৰ প্ৰায় এতিয়া কমিছে, আচাৰ চাচাৰ বনোৱা কৰা যিখিনি আছে সেইখিনি কমিছে। খালি মানে তাতে অসুবিধাটো হৈছে ভলিউম অফ মানে অপাৰেশ্যনটো। এতিয়া মই 10 কেজি আমৰ আচাৰ বনাম নে মই 100 কেজি আমৰ আচাৰ বনাম, যে মই আজি যদি কেঁচা আম যদি পালোঁ 10 কেজি বনালোঁ আৰু সেইটো পিৰিয়ডটো আপোনাৰ এমাহ থাকিলে, এমাহৰ পিছত কেঁচা আম বজাৰত পাবলৈ নাই। গতিকে যিজন কাষ্টমাৰে মই মানে ৰেগুলাৰলি ধৰক কোনোবা এটা ৰিটেইলাৰ এজনে বা তেওঁ লৈ আছিলে বা তেওঁ আমাজনত অনলাইন কৰিছে তেওঁ লৈ আছে, এতিয়া তেওঁ পিছৰ মাহত তেওঁ ক'ৰ পৰা দিব, মানে এই প্লেনিংটো মানে লাগিব মানে এই প্লেনিং গোটেই বস্তুটো আমাৰ ফুডৰ যিখিনি হয় বস্তু সেইখিনি গোটেইখিনি তাৰমানে তাৰ শ্বৰ্ট টাৰ্ম ডিউৰেশ্যনটো। এতিয়ালে আনাৰস আছে বজাৰত, আনাৰস বজাৰতো আমাৰ এই জাষ্ট ক্ৰপটো শেষ হ'ব, তাৰপিছতে আকৌ অক্টোবৰ নৱেম্বৰ ভিতৰত আকৌ ছেকেণ্ড ক্ৰপ এটা ওলাব। ছেকেণ্ড ক্ৰপটোত খুব কম পৰিমাণে ওলায়, তাৰ জুচটো কম, তাৰপিছতে মিঠা যিটো মিঠা লাগে সেইটো কম হয়। গতিকে আপুনি 3 মাহৰ কাৰণে বস্তুখিনি কিনি লৈ পেলাই যদি আপুনি ভাবে যে মই 3 মাহ মই চলালোঁ, মাজত 3 মাহ গেপ গ'ল, তাৰপিছত আকৌ 3 মাহ যিখিনি আছে যিমান আহিব লাগে তাতকৈ কম আহিলে, গতিকে আপোনাৰ টোটেল চাইকেলটোত এই 12 মাহৰ ভিতৰত আপুনি যদি 6 মাহ যদি আপুনি বিজনেছ কৰিব পৰা 6 মাহটো আপুনি ঘৰত বহি থাকিব নোৱাৰে। গতিকে এই ধৰণৰ ফুডৰ যিখিনিহঁত আছে মানে কাম আছে তাত তেওঁলোকে মন কৰিব লাগে যে এইবিলাকৰ আপোনাৰ পাল্পবিলাকো বিক্ৰী হয়, তেনেকৈ ধৰি লওক মানে ছেমি ফিনিছ কেঁচা আমটো বিক্ৰী হয়। গতিকে তেওঁটো চাব লাগিব যে মই এপ্ৰিল মে' মাহ মই চলিলোঁ, জুনৰ পৰা মোৰ যে কাষ্টমাৰখিনিক দিব লাগিব এইটো কাৰণে তেওঁ বাহিৰৰ পৰা সেইটো বস্তু আনিব লাগিব, পৰা দৰকাৰলৈ সেইটো ইম্পৰ্টো কৰিবলগীয়া হ'ব পাৰে। যে যেতিয়া আমাৰ তাত আম নাইকিয়া হয়, আমাৰ গোলাৰ্ধটো নৰ্দাৰ্ণ হেমিস্ফিয়াৰত আছে, ছাউদাৰ্ণ হেমিস্ফিয়াৰত থকা দেশবিলাকত সেইটো সময়ত তেতিয়া আম ফুলিবলৈ আৰম্ভ হয়। যেনেকৈ ধৰি লওক মই এটা উদাহৰণ এটা দিছোঁ, আমাৰ ইয়াত যেতিয়া আমাৰ ভূটানো যেতিয়া আপোনাৰ ধৰি লওক মানে ভূটান জুচ মানে মেং হেৰি কৰে আমাৰ অৰেঞ্জৰ, যেতিয়া আমাৰ ছিজনত থাকে তেওঁলোকে ইণ্ডিয়াৰ পৰাই প্ৰক্ৰিয় কৰে, আৰু যেতিয়া আমাৰ তাত নাইকিয়া তেওঁলোকে অষ্ট্ৰেলিয়াৰ পৰা প্ৰক্ৰিয় কৰে, কাৰণ সেইটো মানে দুয়োটা গোলাৰ্ধৰ তাৰ ক্লাইমেটিক কণ্ডিশ্যনটো বেলেগ হয়, প্ৰডাকশ্যনটো বেলেগ হয়। গতিকে এই যিবিলাকত কৰে সেইখিনি তেনেকৈ চাব লাগে। অৱশ্যে সৰু ইণ্ডাষ্ট্ৰীৰ কাৰণে ইমান এটা সম্ভৱ নহয়, গতিকে বেছিভাগ মানুহে তেওঁলোকে কৰে কি এইটো প্ৰডাক্ট মই পালোঁ মে' মাহত, গতিকে মে' মাহত কৰিলে জুন মাহত তেওঁ নকৰিলে, সেইটো জুন মাহত তেওঁ ঔটেঙাত লাগিলে, তেতিয়া জুলাই মাহত গুচি গ'ল তেওঁ বোলে আমাৰ বেঙেনা আচাৰত লাগি গ'লোঁ, তাৰপিছত আগষ্ট ছেপ্টেম্বৰত গ'ল যে এইটোতো বেলেগ ক্ৰপ নাই গতিকে এইখিনি খাওঁ মই বোলে কিবা বেলেগ ধৰণৰ প্ৰডাক্ট মই মিক্স কৰিলে এনেকুৱা। এতিয়া আমাৰ যিসকল মহিলাই এই ধৰণৰ কামখিনি কৰি আছে, মোৰ এটা ডাঙৰ বিজনেছ আছে, বিজনেছটো কেনেকুৱা এটা যে আমাৰ ড্ৰাই ভেজিটেবলছ ড্ৰাই লিফি যিবিলাকত এতিয়া আচৰিত হ'ব যে মই নালাগে ক'বলৈ, এই মুহূৰ্তত মই কৈ আছোঁ কোনোবাই যদি ইণ্টাৰনেটত চায় এই মুহূৰ্তত যে আমাৰ আমি খোৱা লফাটোৰ মানে 50 গ্ৰামৰ পেকেট এটা আমাজনত কিমান, বা যদি যদি চাই দিয়ে আমি যিটো আমি এই হেৰি মানে শাক আমি যিবিলাকত খাওঁতে ঢেকীয়া লাগে আপোনাৰ ধৰি লওক নৰসিংহ পাত লাগে, এতিয়া যদি কোনোবাই চাই নৰসিংহ পাতৰ 50 গ্ৰামৰ পেকেটটো কিমান, নিশ্চয় 50 গ্ৰামৰ পেকটো 450 টকাৰ তলত নহয়। তাৰমানে এই বস্তুটো কি হৈছে আজিকালি গোটেই মানে হেৰিবিলাকত এতিয়া ডাইলৈ মানে গৈছে। এতিয়া আজি যদি মই পালেং শাকটো আনি মই খুব ধুনীয়াকৈ ধুই মেলি তাক মই শুকুৱাই পেলাই ছানড্ৰাই কৰি পেলাই যদি মই বঢ়িয়াকৈ পেকেজিং কৰি পেলাই মই থৈ দিওঁ,
দিলপজুৰি মই পানীত দিয়ে পানীত তিয়াই দিওঁ তেতিয়া সি আকৌ সেই আগৰ কালাৰটোৰ সৈতে আহি যাব তেনেকৈ এতিয়া মেগীয়ে যিবিলাকত বস্তু বনায় ইয়াতে আমাৰ ধৰি লওক নলবাৰীত মানে এটা ইণ্ডাষ্ট্ৰী আছিল তেওঁলোকে হেৰি ফুলকবি বান্ধাকবিবিলাক যেতিয়া একেবাৰে ৱৰ্ষ্ট মানে কোনেও নিকিনে আৰু দাম চাম নাই ফাৰ্মাৰ তেতিয়া তেওঁলোকে কিনি লয় লৈ পেলাই গোটেইবিলাক শুকুৱাই মেলি মেচিন দি শুকুৱাই শুকুৱাই মেলি লৈ পেলাই চলে পেকেজিং কৰিবলৈ দি দিয়ে সি আকৌ ফ্ৰেছ হৈ পেলাই গোটেই ৰাউণ্ড আইৰে সি চলি থাকে গতিকে আমাৰ সেই ইনোভেটিভ মাইণ্ডটো আমি তাত লগাব লাগে এইবিলাক কাম আমি আগতে কৰিছোঁ আমাৰ আয়া মানে আইতাহঁতে আমাক কৰিছে নৰসিংহ সেইটো মানে ব্যৱসায়ৰ ৰূপায়ণ কৰিব লাগে আমাৰ ছাৰৰ লগত যেতিয়া কথা পাতোঁ কথাৰ শেষ নহয় কাৰণ ছাৰে হাতে কামে কৰা মানুহ আৰু নিজে হাতে কামে কৰা কৰি দহজনক হাতে কামে কৰিবলৈ আগবঢ়াই দিয়া মানুহ গতিকে সেয়াই কথা আমাৰ চৌহদতে বহু সামগ্ৰী আছে সেই সামগ্ৰীখিনি চিনাকি হৈ এই সামগ্ৰীয়ে কেনেকৈ আমি এখন বজাৰ ল'ব পাৰোঁ সেই পৰিকল্পনাৰে যদি শুদ্ধ পথেৰে আগবাঢ়ে আপুনিও নিশ্চয় পাৰিব আমাৰ সন্মানীয় ছাৰক আকৌ আমি আমাৰ অনুষ্ঠানলৈ মাতিম সময় শেষ হৈ আহিছে পৰৱৰ্তী বাতৰি লৈ আপোনালোকৰ কাষলৈ আহিব মুন্নী মই আপোনালোক সকলোকে ধন্যবাদ জ্ঞাপন কৰিছোঁ আমাৰ শ্ৰদ্ধাৰ আমন্ত্ৰিত অতিথি ছাৰক ধন্যবাদ জ্ঞাপন কৰি এই অনুষ্ঠানৰ পৰা বিদায় লৈছোঁ নমস্কাৰ